নমস্কাৰ নাৰী মাম্মা ব্লগৰ তৃতীয়টো ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু মই ইয়াৰ আগৰ ভিডিঅ'টোত কৈছিলোঁ যে ইয়াৰ পিছৰ ভিডিঅ'টো মই মানে আমাৰ যিটো উৎসুকতা প্ৰেগনেণ্ট লেডীসকলৰ যে ল'ৰা হ'বনে ছোৱালী হ'ব সেইটোৰ ওপৰত বনাম বহুকেইগৰাকীয়ে মোক মানে চিনাকীৰ ভিতৰত যাৰ যাৰ হ'বলগীয়া হৈ আছে তেওঁলোকে মোক হোৱাটছআপত মেছেজ কৰি আছে যে সেইটো ভিতৰলৈ ৰৈ আছোঁ গতিকে মই অকণমান সময় উলিয়াই পেলাই বনাবলৈ চেষ্টা কৰিছোঁ অৱস্থা দেখি যায় মোৰ চোৰা চুৰিবলৈ সময় পোৱা নাই বাৰু যি কি নহওক সেইটো আচলতে প্ৰত্যেকগৰাকী প্ৰেগনেণ্ট লেডীৰ এটা কিউৰিয়চিটি থাকে যে কি হ'ব আৰু আজিকালিৰ তাৰিখত আমিতো বহুত মানে সাজু হৈয়ে থাকোঁ মই যেতিয়া প্ৰথম পোহৰ হ'ব বুলি গম পাইছিলোঁ তেতিয়াতো মই অলপ গম পোৱাৰ দৰে আছিলোঁ যে মই ছোৱালী এগৰাকী জন্ম দিম যদিও মনৰ পৰাও বিচাৰিছিলোঁ তথাপিতো মই আগতীয়াকৈ গমো পাইছিলোঁ যে পোহৰ ছোৱালী হ'ব বুলি গতিকে মই নাম চাম আগতীয়াকৈ সুন্দৰকৈ ভাবি মেলি গৈছিলোঁ এইবাৰ বহুতকেইটা হিণ্ট পাইছিলোঁ যদিও চিয়'ৰলি চিয়'ৰ নাছিলোঁ ষ্টীল মনৰ পৰা বিচাৰিছিলোঁ ল'ৰা এটা হওক ছোৱালী এজনী আছে ল'ৰা এটা হওক ভাল লাগিব বুলি গতিকে মই কি কি চাইছিলোঁ আৰু এনেও এইটো সময়ত এটা এক্সাইটমেণ্ট থাকে মানুহৰ যে এইটো হৈছে কেনেকুৱা হ'ব কি হ'ব আৰু তাৰ মাজতে এইটো কোনো ধৰণৰ জেণ্ডাৰ ৱাইজ বা সেইটো নহয় কিন্তু আমাৰ প্ৰত্যেকগৰাকী প্ৰেগনেণ্ট মহিলাৰ এইখিনি সময়ত সেইটো খুব কিউৰিয়চিটি থাকে আৰু ল'ৰা ছোৱালী যিয়েই হওক আমি মাকবিলাকৰ কাৰণেতো দুয়োটা নিজৰ গতিকে মোক যদি কোনোবাই কৈছিলে ল'ৰা এটা হ'লেই হ'ল আৰু এইবাৰ মই পটককৈ মুখতে কওঁ যে ল'ৰা হওক ছোৱালী হওক সুস্থ হ'ব লাগে সুস্থ সবল মানে সৰ্বাংগ সুন্দৰ ৰূপে গোনে জালিস্কাৰটি শিশু মোক লাগে সেইটোৱে বিচাৰিছিলোঁ যদিওপৰা মনত বিচাৰিছিলোঁ মোৰ ছোৱালীজনী আছে ল'ৰা এটা লাগে কিন্তু ষ্টিল কাৰণ মইতো জানো যে মোৰ ল'ৰা হ'লেও ছোৱালী হ'লেও মইতো সদায় মোৰ কাৰণে মৰমৰ হ'ব কিন্তু কোনোবাই যাতে মোৰ সন্তানটিক অকণমান কম হিচাপে হিচাপ নকৰক সেইটো কাৰণে মই মানে মোৰ ফালৰ পৰা সদায় দেখুৱাইছিলোঁ মোৰ হাজবেণ্ডেও যদি কেতিয়াবা সুধিছিলে যে কি হ'ব বুলি ভাব মই যিয়ে হওক আমাৰ সন্তান এনেকৈ কৈছিলোঁ গতিকে এইটো জাষ্ট এটা কিউৰচিটি মাৰিবৰ কাৰণে ভিডিঅ' আৰু কিছুমান মিথ আমি কিছুমান বস্তু ফ'ল' কৰি থাকোঁ যিটোক লৈ পেলাই হয়তো কোনোবাই যদি আশাও কৰি আছে কিবা এটা ধৰি লওক কাৰোবাৰ দুজন ল'ৰা আছে তেওঁলোকে ঘৰখন এজনী ছোৱালী বিচাৰে তেনেকুৱা বা এনেকুৱা কিছুমান ফেমিলি আছে য'ত পঁচিছ বছৰ ত্ৰিছ বছৰলৈকে ছোৱালী জন্মই হোৱা নাই বা কোনোবা এটা ফেমিলি আছে য'ত পঁচিছ বছৰ ত্ৰিছ বছৰ আশী বছৰলৈকে ল'ৰা জন্মই হোৱা নাই তেওঁলোকে বিচাৰে এটা চেইঞ্জ তেনেকুৱা ফেমিলিবিলাকেও ধৰি লওক পুনৰ এনেকুৱা কিছুমান হিট চাই পেলাই নিজৰ মনটোক মাৰি ৰাখে আৰু প্ৰেগনেঞ্চি টাইমত মন মাৰি ৰখাটো খুবেই বেয়া গতিকে মই কৈছোঁ প্ৰথম মিথটো হ'ল আমি যিটো এফ এইচ আৰ ফিটেল হাৰ্ট ৰেটৰ কথা কওঁ মষ্ট অফ দ্য ভিডিঅ'জত এইটো কোৱা হয় যে ফিটেল হাৰ্ট ৰেট যদি ওৱান ফৰ্টি ডাউন হয় তেতিয়াহ'লে সেইটো ল'ৰা হয় ওৱান ফৰ্টি আপ হ'লে সেইটো ছোৱালী হয় মোৰ যেতিয়া পোহৰ মানে মোৰ ছোৱালীৰ ক্ষেত্ৰত ফাৰ্ষ্ট হাৰ্ট বিট আছিলে এফ এইচ আৰ আছিলে হাণ্ড্ৰেড ছেভেণ্টিন মানে পোহৰ হ'ব লাগিছিলে ল'ৰা বাট নহ'ল পোহৰ হ'ল ছোৱালী আৰু এইটো ভেৰি কৰে হাণ্ড্ৰেড ছেভেণ্টিনৰ পৰা হাণ্ড্ৰেড ফিফটি ছিক্স হৈছিলে তাৰপিছত হাণ্ড্ৰেড ফৰ্টি ফাইভ হৈছিলে তাৰপিছত তাইৰ ফাইনেলটো আছিলে হাণ্ড্ৰেড ছিক্সটি ঠিক সেইদৰে মোৰ ল'ৰাৰ প্ৰথম হাৰ্ট বিটে আছিলে হাণ্ড্ৰেড ছিক্সটি ফ'ৰ গতিকে সেই হিচাপৰ পৰা ল'ৰা হ'ব লাগিছিলে ওম হ'ব লাগিছিলে ছোৱালী কিন্তু ওম হ'ল ল'ৰা অমৰ নেক্সটটো হৈছিলে আপোনাৰ হাণ্ড্ৰেড ফিফটি এইট তাৰপিছত হাণ্ড্ৰেড ছিক্সটি ওৱান আৰু লাষ্টটো হৈছিলে হাণ্ড্ৰেড ছেভেণ্টি গতিকে হাণ্ড্ৰেড ফৰ্টিৰ ওচৰত অমৰ এটা হাৰ্ড বিটো নাছিলে ষ্টিল ওম ল'ৰা গতিকে কোনোবাই যদি এফেচাৰ দেখি পেলাই মন মাৰি আছে তেতিয়াহ'লে একেবাৰে নামাৰিব এফেচাৰ ইজ মিথ সেইটো নহয় সেইটোৰ ওপৰত বেচ কৰি পেলাই আপোনাৰ ল'ৰা বা ছোৱালী সেইটো নহয় তাৰপিছত বহুতে কয় প্লেচেণ্টাৰ কথা প্লেচেণ্টা এণ্টেৰিঅৰ আৰু প্ৰষ্টেৰিঅ'ৰ থাকে এণ্টেৰিয়ৰ প্লেচেণ্টা হ'লে ছোৱালী বুলি কয় প্ৰষ্টেৰিঅৰ হ'লে ল'ৰা বুলি কয় মোৰ ক্ষেত্ৰত হৈছে মোৰ ক্ষেত্ৰত পোহৰ এণ্টেৰিঅৰ আছিলে অম প্ৰষ্টেৰিঅৰ হয় কিন্তু এণ্টেৰিয়ৰ পষ্টেৰিয়ৰ লৈ পেলাই ল'ৰা বা ছোৱালীৰ কোনো কথা নাথাকে নাথাকে কিয় নাথাকে ডিফাৰেঞ্চ এটাই মই পালোঁ যে পষ্টেৰিঅৰ প্লেচন তাত বেবীটো খুব ওপৰত থাকে যিটো কাৰণে শেষৰ মুহূৰ্তলৈ আপোনাৰ মানে এনেকুৱা লাগিব কোচতেই লৈ আছোঁ নে পেটৰ ভিতৰতে লৈ আছোঁ কোনো ধৰণৰ মানে পাৰ্থক্য নাপাব আপুনি পটককৈ অকণমান ভয় ভয় লাগে সেই দুখ পাই যাব একেবাৰে ওপৰত থাকে আৰু এণ্টেৰিয়ৰ হ'লে বেবীটো ভিতৰৰ ফালে থাকে নিজৰে ছিকিঅ'ৰ ছিকিঅ' লাগিব যে ভিতৰত আছে শান্তিত আছে পটককৈ দুখ চোখ নাপায় আৰু কেতিয়াবা জানিব বিচাৰিলে মই জনাম যে প্ৰষ্টেৰ প্লেচেণ্টাত কি কিখিনি মই ডিফাৰেঞ্চ পাইছিলোঁ আৰু কোনখিনি সুবিধা আছিলে কোনখিনি অসুবিধা আছিলে কিন্তু সেইটো মই যিহেতু বহুতকেইটা ভিডিঅ' চাইছোঁ তাৰ এইট্টি পাৰ্চেণ্টৰ পৰা এইটো গম পাইছোঁ কাৰোবাৰ কাৰোবাৰতো প্লেচেণ্টাৰ পজিশ্যন চেঞ্জো হৈ গৈছে মোৰ যদিও বা চেঞ্জ হোৱা নাই এণ্টেৰিয়ৰ আৰম্ভণিৰ পৰা পোহৰৰ ক্ষেত্ৰত এণ্টেৰিয়ৰে আছে অমৰৰ ক্ষেত্ৰত প্ৰষ্টেৰিয়ৰ আৰম্ভণিৰ পৰা প্ৰ'ষ্টেৰিয়ৰ আছে কিন্তু এণ্টেৰিয়ৰ বা পষ্টেৰ ওপৰত বেছ কৰি আপোনালোকে ল'ৰা বা ছোৱালীটো ডিচাইড নকৰিব তাৰপিছত আহিল বডি ৱেইট ৰিডিউচ অঁ এইটোত মই অকণমান ক'ব পাৰোঁ কাৰণ যেতিয়া পোহৰৰ ক্ষেত্ৰত মই প্ৰেগনেণ্ট আছিলোঁ মই আৰম্ভণি মাহতে মোক মানুহে দেখিলে কয় যে ভাল খবৰ আছে নেকি আৰু এইবাৰ ইনফেক্ট মই ন মাহত ইনফেক্ট মই কালিও ভণ্টি এজনীয়ে ফোন কৰিছে যে তুমি মনে মনে কিয় একো এটা নক'লা মানে মই ন মাহত যেতিয়া ৱেইট জুখিছোঁ মোক হস্পিটেলৰ জেনেৰেল হেৰিত মানে সুধিছে আপুনি কিয় আহিছে তাৰপিছত মই জোৰণীখন দাঙি দিওঁতেহে মানুহগৰাকীয়ে গম পাইছে যে মই প্ৰেগনেণ্ট মানে ৱেইটটো মোৰ ৰিডিউজ হৈছিলে আৰু ঠায়ে ঠায়ে ৰিডিউজ হৈছিলে যেনেকৈ কঁকাল চঁকালবিলাক বহুত সৰু হৈ গৈছিলে মুখ চুকবিলাক ভাগিছিলে আগতকৈ মোৰ নতুবা মুখ চুকবিলাক একেবাৰে পূৰা প্লাম্পী হৈ গৈছিলে মাজতে ত' সেইবোৰ ভাঙিছিলে তিনিমাহমানত মানে মই এদিন সোমাই ট্ৰেইনিং এটাত সোমাই যাওঁতে মোক স্কুল এখনৰ বাইদেউ এজনে কৈছে ভৰিব বুলি ধৰিবই পৰা নাই মানে মই তেনেকুৱা এটা চকুত পৰা ৱেইট ৰিডিউচিং মোৰ ওপৰত দেখা গৈছিলে কিন্তু মোৰ ৱেইট হিচাপে ইমান ৰিডিউজ হোৱা নাই মোৰ ঠায়ে ঠায়ে মোৰ এভাৰেজ ৱেইটটো ছে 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 ছেই আছিলে কিন্তু মোৰ ঠায়ে ঠায়ে ৱেইটটো কম মানে ফেটছবোৰ কমি গৈছিলে সেইটো এটা আপোনালোকে ভাবিব পাৰে বেবী বয় হোৱাৰ চাইন হিচাপে মোৰ ক্ষেত্ৰত হৈছে পোহৰ আৰু অমৰ ক্ষেত্ৰত এইটো এটা মানে ডাঙৰ ডিফাৰেঞ্চ পাইছোঁ তাৰপিছত কেৰিং কেয়িংটো ল' হৈছে ইয়াত এইখিনিতে আৰু এটা কথা আহিব যে ছেকেণ্ড টাইম বেবী হ'লে নৰ্মেলি ল' কেৰিঙেই হয় বহুতে কয় ল'ৰা হ'লে ল' কেয়িং হয় সেইটোতো এটা সেইটোৱেই আৰু কিন্তু ছেকেণ্ড টাইম বেবী হ'লেও প্ৰত্যেকবাৰেই ল' কেয়িং হয় মানে আমাৰ আগৰ পৰাই ইউটিৰাছটো ঢিলা হৈ যায় গতিকে আমাৰ বেবীটোক সেই আগৰ নিচিনাকৈ টাফকৈ ৰাখিব নোৱাৰে অলপ ল' কেয়িং হয় ত' এইবাৰ যথেষ্ট ল' কেয়িং হৈছিলে মোৰ আৰু প্লাছ পিছলৈ পিছলৈ পেটটো সেই যিটো কোৱা হয় মানে তলফালে ঢাল খাই গৈ আছিলে সেইটো এটা আপোনালোকে ল'ৰা হোৱাৰ চাইন বুলি ধৰিব পাৰে স্কিনৰ ক্ষেত্ৰত বেলেগ বেলেগ মানুহৰ বেলেগ বেলেগ মত বহুতে কয় ছোৱালী হ'লে মাকৰ স্কিনটো বেয়া কৰি দিয়ে মানে স্কিনৰ সৌন্দৰ্যটো লৈ লয় কিন্তু মোৰ ক্ষেত্ৰত উল্টা হৈছিলে মোৰ ক্ষেত্ৰত মই পোহৰ যেতিয়া মই পোহৰক লৈ প্ৰেগনেণ্ট আছিলোঁ মই বহুত ধুনীয়া হৈছিলোঁ মোৰ মানে স্কিনৰ গ্ল' মোৰ চুলিৰ গ্ৰ'থ সেইখিনি বহুত ভাল হৈছিলে কিন্তু এইবাৰ মোৰ স্কীনত লাইফত ফাৰ্ষ্ট টাইম পিম্পলছ ওলাইছে মোৰ কেতিয়াও পিম্পলছ নাছিলে পিম্পলছ ওলাইছে তাৰপিছত মই যিমান নৰ্মেলি মই লিপষ্টিকৰ লাইনাৰ লৈ দিয়াৰ লগে লগে মানে এওঁৱে সোধে তই কি এসপা সানিছ মানে মুখখন ইমানেই ব্ৰাইট হৈ যায় এতিয়া মই মুখত কিবা সানিলেও মুখত মানে সেই গ্ল'টো নহা হৈ গৈছিলে মুখৰ গ্ল'টোৱে মোৰ কমি গৈছিলে আৰু চুলি নৰ্মেলি সৰি সৰিয়েই শেষ হৈছে গতিকে এইটো প্ৰেগনেঞ্চিৰ কাৰণে হৈছে নে নন প্ৰেগ মানে এনেই হৈছে এইটো মই ক'ব নোৱাৰোঁ কিন্তু পোহৰৰ টাইমত চুলিখিনি মোৰ বহুত ধুনীয়া হৈছিলে যিটো বস্তু এইবাৰ নাই চুলি আৰু স্কিন এইবাৰ মোৰ বেয়া হৈছে এইটো এটা মোৰ ক্ষেত্ৰত ডিফাৰেঞ্চ মই পাইছোঁ তাৰ পিছৰ পইণ্টটো আহিলে ইউৰিন কালাৰ মই পোহৰৰ টাইমত থাকোঁতে ডক্টৰক সুধিছিলোঁ যে ডক্টৰ বহুতে কয় যে ইউৰিনটো হালধীয়া হ'লে ল'ৰা হয় আৰু বগা হ'লে ছোৱালী হয় গতিকে মোৰতো বগাও হয় হালধীয়াও হয় মই এতিয়া কি কৰিম কি হ'ব তেতিয়া ডক্টৰে কৈছিলে যে আপুনি পানীটো যেতিয়া কমকৈ খাব হালধীয়া হ'ব পানীটো যেতিয়া বেছিকৈ খাব বগা হ'ব আৰু মোৰ পোহৰৰ ক্ষেত্ৰতো পানী কমকৈ খোৱা কমকৈ খোৱা বুলি এটা মানে মোৰ আছেই দুখ গতিকে এইবাৰ মই জানি বুজি পানী যথেষ্ট খাইছিলোঁ আৰু মোৰ লাষ্ট টাইমলৈকে ইউৰিনটো প্ৰায় বোকা আছিলে চাফা আছিলে মানে আৰু লাষ্ট এইট মান্থ নাইন মান্থতহে ইউৰিন হালধীয়া হৈছে হা গতিকে সেইটো ইউৰিন বকা আৰু হালধীয়া ওপৰতো আপোনালোকে ডিপেণ্ড নকৰিব আৰু প্ৰেগনেঞ্চিত বিশেষকৈ পানী বহুত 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 খাব ডেইলি পাঁচ লিটাৰ ছয় লিটাৰ পানী যিমান পাৰে খাব নহ'লে বহুত কষ্ট পাব যিটো মই পাইছোঁ ফুলাটো বডিটো ফুলা ফুলা মেইন বিচাৰি নাপাব বহুত বেছি কষ্ট হ'ব গতিকে পানী পাঁচ লিটাৰৰ পৰা ছয় লিটাৰ খাব আৰু পানী কমাই খাই পেলাই ইউৰিন হালধীয়া কৰি লৰা হ'ব তেনেকুৱা এটা সপোন দেখি লাভ নাই ইউৰিন কালাৰৰ ওপৰত ইমান বেছি ডিপেণ্ড নকৰে তাৰপিছত এটা মেজৰ ডিফাৰেঞ্চ পাইছিলোঁ সেইটো হৈছে হেডেক ইমান বেছি মূৰৰ বিষ পাইছোঁ তাৰ এইটো প্ৰেগনেঞ্চি ষ্টাৰ্টিঙৰ পৰাই বহুত বেছি মূৰৰ বিষ মোৰ এনেও আগৰ পৰা মূৰৰ বিষ আছে কিন্তু ষ্টিল এই মূৰৰ বিষটো সেই মূৰৰ বিষৰ লগত নিমিলে বহুত বেছি মূৰৰ বিষ পাইছোঁ মই এইটো এটা ল'ৰা হোৱাৰ বহুতে কৈছিলে এইটো এটা চাইন চাইন হয় বুলি মোৰো লাগিছে কি এইটো এটা ল'ৰা হোৱাৰ চাইন হ'ব পাৰে তাৰপিছত মুড চুইং মুড চুইং সাংঘাটিক মানে প্ৰথম তিনিমাহ মই মোৰ ফোন আহি গ'লেই খং উঠি যায় মোৰ মানে কোনোবাই ফোন এটা কৰিলেও মোক খং উঠে ঘৰৰ পৰা মাহঁতে খবৰ ল'বলৈ ফোন কৰিলেও মোক খং উঠি আহে মানে মোৰ ফোনটো বজাৰ লগে লগে খং উঠি আহে মই যিজনী ছোৱালীয়ে কাৰো মুখত দেখাৰ কথা কৈ নাপাওঁ মই এওঁ মানে ধৈৰ্য ধৰি এই নমাহ সহ্য কৰিলে বুলি কয় মোক কথা এটা ক'বলৈ নাপায় মোৰ উত্তৰ হাজিৰ হৈ যায় মানে মোৰ একদম চাহকৈ এনেকুৱা খং মানে এনেকুৱা মুফট হৈ পৰিছিলোঁ মই ইমান খং খিংখিঙীয়া হৈ পৰিছিলোঁ এইবাৰ মোৰ এইটো সাংঘাটিক মোড চুইন হৈছিলে যিটো মোৰ নাছিলে পোহৰৰ টাইমত কেতিয়াবা যদি মই অকণমান কান্দিছিলোঁ এইবাৰ কান্দা কেইটাটো তেনেকুৱাকৈ নাই কিন্তু খং আৰু খিংখিঙীয়া মানে অস্বস্তিদায়ক পৰিৱেশ এটাত থকা মোডটো বহুত আছিলে আৰম্ভণি তেনে মই সাংঘাতিক পিছলৈ যদিও বা অস্বস্তিটো কমিছিলে কিন্তু খংটো মানে পটককৈ উঠে যিখিনি কথা ধৰি লওক আগতে মই গাত নালাগিলেও হয় এইবাৰ কিন্তু মোৰ বহুত বেছি সংগতি হৈছিলে মানে এনেকুৱাও দিন গৈছে মই বেলেগৰ কথা শুনি এবাৰ বেমাৰত পৰি গৈছোঁ মানে মোৰ ইমানেই বেছি সেই বস্তুটোৱে মোক এফেক্ট কৰিছে গতিকে সাংঘাতিক ধৰণৰ মোডছুইং আছিলে তাৰপিছত ফুড গ্ৰেভিং যিটো কয় যে জ্বলা খালে ল'ৰা চেৰী খালে মিঠা খালে ছোৱালী সেইটো মোৰ ক্ষেত্ৰত তেনেকুৱা নাছিলে প্ৰথম তিনিমাহ খাব একো পৰা নাই যদিও বা বমি চমি হোৱা নাই নন ষ্টপ বমিৰ এটা টেণ্ডেঞ্চি আছিলে মোৰ দুইটা ল'ৰা ছোৱালীৰ ক্ষেত্ৰতে বমি নাই হোৱা দেই গতিকে মই বমি হ'লে ল'ৰা বা বমি নহ'লে ছোৱালী সেইটো কথা মই ক'বই নোৱাৰোঁ মোৰ দুইটা ক্ষেত্ৰতে এটা ক্ষেত্ৰতো বমি হোৱা নাই পোহৰৰ ক্ষেত্ৰত মোৰ টেণ্ডেঞ্চিও নাই মানে মই বিন্দাচ আছিলোঁ আৰু এইবাৰ কিন্তু মই প্ৰথম তিনিমাহ সাংঘাতিক বমিৰ টেণ্ডেঞ্চি পাইছোঁ আৰু খাব একোৱে পৰা নাই একোৱে পৰা নাই মানে মই সুধা বিন জলকীয়াৰ তেল ভাত পি জলকীয়াৰ তেল ভাত নহ'লে দাইলত থেকেৰা দি ভাত সেইকেইটা বস্তুৱে মই খাব পাৰিছিলোঁ বা কিবা বইল চব্জি যদি বনাইছিলোঁ তেতিয়া সেই বইল তেনেকুৱা মানে মই মছলা জাতীয় তেল চেল জাতীয় একো খাব পৰা নাছিলোঁ কিন্তু শেষৰ ফালে ফুড ক্ৰিপিঙৰ ক্ষেত্ৰত এইটো ক'ব লাগিব যে শেষৰ ফালে প্ৰায় আঠমাহমান সোমোৱাৰ পিছত মোৰ কিন্তু অলপ মিঠা খাব মন গৈছিলে ইণ্টাৰেষ্টিং প্ৰথম অৱস্থাত মই মিঠা জ্বলাটো বাদ দিয়ক মই ফুচকা খাব নোৱাৰোঁ যিটো মই ইমান বেছি ভাল পাওঁ ফুচকা খাব পৰা নাই আইচক্ৰীমো খাব পৰা নাই পেষ্ট্ৰী খাব পৰা নাই মানে মোৰ দেখিলেই অশান্তি লাগে একদম খাব মনেই নাযায় মানে তেনেকুৱা হৈ গৈছিলে আৰু লাষ্টলৈ আইচক্ৰীমটো অলপ খাব পৰা হ'লোঁ পেষ্ট্ৰী এদিনমান খাইছোঁ চাগে আৰু মিঠাই খুব খাব মন গৈছিলে শেষৰ সময়ত মোৰ কিবা এটা মিঠা খাব মন যায় ভোক লাগে আৰু কিবা এটা মিঠা খালে যেন মই অকণ শক্তি পাম বা তেনেকুৱা ধৰণৰ লাগে গতিকে সেই আঠ মাহ ন মাহত মই মিঠাই খাইছোঁ যথেষ্ট মিঠাই খাইছোঁ তাৰপিছত আহিলে আপোনাৰ আৰু এটা কথা কোৱা হয় চাইনিজ কেলেণ্ডাৰ চাইনিজ কেলেণ্ডাৰ মই চাইছিলোঁ এইবাৰ চাইনিজ কেলেণ্ডাৰত মোৰ ল'ৰাই ওলাইছিলে চাইনিজ কেলেণ্ডাৰ যদি কোনোবাই চাব বিচাৰে মই নেক্সট ভিডিঅ'ত সেইটো শিকাই দিব পাৰিম নাজানো আৰু কিমান সঁচা মিছা মোৰ ক্ষেত্ৰত ওলাইছিলে ল'ৰা হ'ব বুলি আৰু সেইমতে হ'ল তাৰপিছত এটা আছিলে ৰিং টেষ্ট ৰিং টেষ্ট কৰিছিলোঁ কাষতে ভিডিঅ'টো লগাই দিম ৰিং টেষ্টত কোৱা হয় যে আমাৰ মেৰেজ ৰিংটো আমি চুলিডালত মেৰিয়ে পেটৰ ওচৰত ৰাখিলে যদি গোল গুলকৈ ঘূৰে তেতিয়া ল'ৰা আৰু যদি পেণ্ডুলাম কৰে তেতিয়াহ'লে ছোৱালী মোক গুল গোলকৈ ঘূৰিছিলে গতিকে ল'ৰা হ'ব বুলি গম পাইছিলোঁ তো ল'ৰাই হৈছে সেইটো এটা হৈছে তাৰপিছত বেবীৰ যিটো মুভমেণ্ট সেইটো বেবীৰ মুভমেণ্টটো মানে মানুহে কয় যে ল'ৰা হ'লে হোচাইডে থাকে ছোৱালী হ'লে বাওঁ ছাইডে থাকে ন' ডাউট মোৰ হোচাইডটোত গোটা বস্তু এটা আছিলে মে বি মোৰতো নে কি মই বুজিয়ে নাপালোঁ এইবাৰ মোৰ পজিশ্যনটো কেনেকুৱা আছিলে মে বি পথালিকে আছিলে চাগৈ আৰু ঘূৰা শেষৰ ফালে গোটেই পেট ভৰি আছে গতিকে হেৰি গম নাপাওঁ কিন্তু এখন এটা মানে ৰিপৰ্ট পাইছিলোঁ ৰিপৰ্টত এখন ছবি পাইছিলোঁ সেইটো সেই ছবিখন কিন্তু মোৰ সঁচা সঁচা যেন লাগিছে মই তেওঁলোকক ছবিখন লগাই দিম কোনটো পজিশ্যনত কিটো মুভমেণ্ট পালে ল'ৰা হয় কোনটো পজিশ্যনত কোনটো মভমেণ্টত ছোৱালী হয় ইয়াত যিকেইটা পজিশ্যনত ল'ৰা দেখুওৱা হৈছে একজেক্টলি সেই একেকেইটা পজিশ্যনতে মই মুভমেণ্টো পাইছোঁ আৰু হেৰিও পাইছোঁ গতিকে মোৰ প্ৰথম বাওঁ ছাইডে তলফালে মানে ষ্টাৰ্টিং হোৱাৰ নিচিনা পাইছোঁ পিছত হোম চাইডে আহিছে হোম চাইডটোৱে বেছি গধুৰ হৈ থাকে আৰু ঘোঁৰাটোত গোটেই বডিটোতে ঘূৰে মোৰ একদম ঘূৰি থাকে মানে গতিকে সেইখিনি ডিফাৰেঞ্চ পাইছোঁ বডি মুভমেণ্টৰ ক্ষেত্ৰত মই ৰাইট বা লেফ্ট বুলি ডাইৰেক্টলি ক'ব নোৱাৰোঁ মোৰ গোটেই বডিটোতে আছিলে আৰু মুভমেণ্টটো মই অলপ সোনকালে পাইছোঁ এইবাৰ বহুতে কয় সোনকালে পালে ছোৱালী হয় দেৰিকৈ পালে ল'ৰা হয় মোৰ পোহৰৰ ক্ষেত্ৰত প্ৰায় ছমাহত পাইছিলোঁ আৰু এইবাৰ কিন্তু চাৰে তিনিমাহ চাৰি মাহত পাইছোঁ কিন্তু আৰু এটা কথা কয় যে ছেকেণ্ড টাইম আমি সোনকালে গম পাই যাওঁ গতিকে মই সেইটো বুলিহে কৈছোঁ দেই মই ছেকেণ্ড টাইম চাগৈ সেইকাৰণে সোনকালে গম পাইছোঁ তাৰপিছত বেক পেইন যিটো কঁকালৰ বিষ ভৰি বিষ থাকে মোৰ পোহৰৰ টাইমত কনচিভ কৰা দিনৰ পৰা লেফ্ট চাইডটো বিষ আৰু ব্ৰেষ্টপিডিঙো মোৰ বেয়া হ'ল অকল আৰু এইবাৰ কিন্তু মোৰ ষ্টাৰ্টিঙৰ পৰা ৰাইট চাইডটো বিষ আছিলে গতিকে সেইটো এটা ডিফাৰেঞ্চ পাইছোঁ আৰু মৰ্ণিং ছিকনেছ তেনেকৈ মৰ্ণিং বুলি একো নাই প্ৰথম তিনিমাহ নন ষ্টপ মোৰ বমি বমি ভাৱটো দিন নাই ৰাতি নাই লাগিয়েই থাকিলে তাৰপিছত আহিলে আপোনাৰ টোপনি টোপনিতো কি ক'ম পোহৰৰ ক্ষেত্ৰত নৰ্মেল আছিলে আৰু কিবা এটা মোৰ স্পেচিয়েল নিজৰ কিবা এটা খেলি মেলিৰ কাৰণে মোৰ তাই তিনি মাহৰ পৰা মই তাইৰ জন্ম হোৱা একমাহ পিছলৈকে শুব পৰা নাছিলোঁ এইটো কণ্টিনিউছলি মই শুবই পৰা নাই সেইটো বেলেগ কথা কিন্তু অমৰ টাইমত মই প্ৰথম পাঁচ মাহ যে য'তেই পৰু ত'তে টোপনি যাওঁ য'তেই পৰু ত'তে টোপনি যাওঁ তাৰপৰা ছমাহত টোপনি ক্ষতি হৈছে সাত মাহটো আকৌ হৈছোঁ আঠ মাহত আকৌ টোপনি ক্ষতি হৈছে ন মাহত অন এণ্ড অফ হৈ আছে কিন্তু প্ৰথম পাঁচ মাহ মানে মই উঠিবই নোৱাৰা নিচিনা অৱস্থা মোৰ পৰি দিলেই টোপন যায় পৰি দিলেই টোপন যায় তেনেকুৱা অৱস্থা হৈছিলে গতিকে মই সেইটো ক'ব পাৰোঁ যে ল'ৰা হ'লে চাগে টোপনিটো অলপ বেছি হয় বুলি ক'ব পাৰোঁ তাৰপিছত আৰু কি থাকিলে ভৰি ফুলা সাংঘাতিক ভৰি ফুলিছে এইবাৰ পোহৰৰ টাইমতো ফুলিছিলে এই ভৰিত জাষ্ট গাঁঠিটো ফুলিছিলে কিন্তু এইবাৰ যেনেকুৱা ধৰণে ভৰি ফুলিছে মানে হাতীৰ ভৰিৰ নিচিনা হৈ গৈছিলে মোৰ ভৰিটো গতিকে সেইটো এটা চেইঞ্জ পাইছোঁ ভৰিখন দেখিও বহুত মানুহে কৈছিলে কৈছে বাইদেউ ইমান ভৰি ফুলিছে ল'ৰা হ'ব এইবাৰ সেইটোও কৈছিলে বহুত মানুহে গতিকে সেইটো এটা হ'ব পাৰে মই ইমানকৈ ক'ব নোৱাৰোঁ ঠিক আৰু সেইটো এটা ডাঙ মানে মই অলপ দেখাৰ ভিতৰত সেইটো এটা বেলেগ ধৰণৰ হেৰি দেখিলোঁ আৰু এটা বস্তু আছিলে ক'লা পৰা কিছুমান প্ৰাইভেট পাৰ্ট হওক কিছুমান বট মানে দেখিছে ডিঙিৰ এইবিলাক ক'লাত যোৱাই নাই ডিঙিৰ হওক কাষলতি তল হওক পেটৰ নাভিটো হওক সেই মানে কিছুমান পাৰ্টত এনেকুৱা বেছি লেতেৰা ক'লা এটা পৰিছিলে ভয়ংকৰ কলা মানে ডিঙি চিঙিবিলাক চাফাই হোৱা নাই ভালকৈ আৰু প্ৰাইভেট পাৰ্টছবিলাকৰ ওচৰে পাজৰে মানে বহুত বেছি ক'লা হৈ গৈছিলে সেইটো মই এইবাৰ নতুনকৈ পাইছোঁ গতিকে সেইটো এটা হয়তো কেৰেক্টাৰ হ'ব পাৰে ল'ৰা হোৱাৰ আৰু এটা কেৰেক্টাৰ যিটো মানে খুব বেছিকৈ আলোচনা হয় যে লিনিয়াৰ নাইগ্ৰা যেডাল লাইন যায় আমাৰ আমার বুলি কোৱা হয় ন যেডাল লাইন যায় লাইনডাল লড়া হলে সিধা হয় বুলি কয় ছোৱালী হলে বেকা হয় বুলি কয় সেইটোত মই কব নোৱাৰোঁ কাৰণ মো পোহৰৰ টাইমতে মোৰ লাইনটো বেঁকা আছিলে গতিকে এইবার মোৰ লাইনটো বেকাই আছে কিন্তু এটা ডিফাৰেঞ্চ দেখিছিলোঁ যে লাইনটো আগৰ টাইমত কেইবাৰ অলপ ডাৰ্ক হয়েছে আর প্লাস একদম বুকুলে গৈছে মানে মই আগৰ আগতে ভাবিছিলোঁ যিহেতু মোৰ গাত অলপ অলপ নোম আছে মই ভাবিছিলোঁ সেইডাল নোমেই নেকি আমাৰ নোমখিনি তেনেকেই থাকে তেনেকৈ ভাবিছিলোঁ কিন্তু এতিয়া যে ডেলিভাৰী হৈ গ'ল এতিয়া দেখিছোঁ এই মেহেন্দী লগোৱাৰ পিছত যেনেকৈ এটা মলিমলি নিচিনা লাগি যায় মেহেন্দীখিনি যাব ধৰোঁতে সেই লাইনৰ গোটেই ডাৰ্ক জেগাখিনি তেনেকুৱা মলিমলি টাইপৰ হৈ গৈছে গতিকে এইটো নোমখিনি নহয় নিশ্চয় তাত কিবা এটা পিগমেণ্টেশ্যন পৰে আৰু এইবাৰ সেইটো অলপ ডাৰ্ক আছিলে শ্লাইটলি ডাৰ্ক যিহেতু মোৰ কমপ্লেকশ্যনটো অলপ ব্ৰাইট হয় গতিকে মোক বহুত বেছি ডাৰ্ক পটককৈ নালাগে মোৰ যিকোনো এটা বডি পাৰ্টছ ডাৰ্ক হ'বলৈ অলপ সময় লাগি যায় গতিকে শ্লাইটলি ডাৰ্ক আৰু ওপৰলৈকে আছিলে আৰু কিন্তু নাভিৰ ওচৰত মোৰ লাইনটো বেকাই আছিলে গতিকে মই লাইন লিনিয়াৰ নাইগ্ৰা বেকা হ'লে ল'ৰা বা বে চিধা হ'লে ছোৱালী সেইটো কথা ক'ব নাযাওঁ কিন্তু এইটো কথা ঠিক যে লিনিয়াৰ নাইগ্ৰাডাল মোৰ অলপ আগতকৈ ডাৰ্ক আৰু ওপৰলৈকে একদম বুকুলৈকে আছিলে সেইটো এটা ল'ৰা হোৱাৰ লক্ষণ হ'ব পাৰে আৰু বিশেষ নাই সেইখিনিয়ে আছিলে ল'ৰাহৰ লক্ষণৰ ভিতৰত গোটেইখিনি লিখি থৈছোঁ ফুড ক্ৰেভিং শ্লিপলেছ নাইট অ'কে সেইখিনিয়ে আৰু সেইটোৱে আৰু মেইনলি ভিতৰত পটককৈ দেখিলে আমিখিনি মানুহবিলাকক দেখি পেলাই গম পাবলৈ সহজ সিহঁতৰ পেট অকল পেটৰ জেগাটোতে পটককৈ গম পোৱা যায় যে পেটটো গোল মাৰি গৈছে সেইখিনিতে ফেটছটো আহে আৰু আমি শকত মানুহবিলাক এনেইও শকত যে আমাক গম পাবলৈ দিগদাৰ ল'ৰা হ'ব ছোৱালী হ'বতো বাদেই দিয়ক এইবাৰ মোক প্ৰেগনেণ্ট বুলিয়ে গম নাপালে তেনেকুৱা হয় যে ষ্টীল অঁ আৰু এই নাকটো ফুলি যায় অলপ পকৰা নিচিনা বহল হৈ যায় এতিয়া কমিছে শেষৰ ফালে অকণমান নাগডাল ফুলি গৈছিলে সেইটো এটা ল'ৰা হোৱাৰ লক্ষণ বুলি কয় মোৰ দেখা গৈছিলে সেইটো এবাৰ সেইটো এটা কথা তো ঘিনাতো টোপনি অলপ বেছি হোৱাটো মাথাৰ বিষ হোৱাটো তাৰপিছত ৰিং টেষ্ট তাৰপিছত আপোনাৰ পেটটো তলমোৱা হৈ গৈছিলে সেইটো এটা নাভিৰ পৰচনটো বা কিছুমান পাৰ্টছ বহুত বেছি ক'লা হৈছিলে সেইখিনি চাই ভাবিছিলোঁ ল'ৰাই হ'ব বুলি কিন্তু এইবাৰ সিমান চিয়'ৰ নাছিলোঁ সেইকাৰণে নামটো পিছতহে ঠিক কৰা হ'ল বাৰু যি কি নহওক সকলোৱে নিজৰ প্ৰেগনেঞ্চি এনজয় কৰক আৰু কিছুমান মিছা কথা ভাবি পেলাই নিজকে দুখ দি নাথাকিব হাৰ্টবিটাৰ্টবিধ চাই পেলাই আৰু আৰু এটা তাতোতকৈ ডাঙৰ কথা যে প্ৰত্যেকৰে প্ৰেগনেঞ্চিৰ লক্ষণবোৰ বেলেগ বেলেগ মোৰ ঘৰৰ ওচৰত আৰু এগৰাকী লগৰ তেওঁৰ আকৌ জন্মৰ ল'ৰা ছোৱালী হৈছিলে ছোৱালী কনচিভ কৰাৰ পৰা জন্ম দি হস্পিটেললৈ যোৱালৈকে তেওঁ বমি কৰিছে গতিকে তেওঁৰ ৱেইট কমাটো স্বাভাৱিক গতিকে ৱেইট কমাটো তেওঁৰ কাৰণে প্ৰেগনেঞ্চিৰ লক্ষণ মানে ল'ৰা হোৱাৰ লক্ষণ নহ'বও পাৰে গতিকে মোৰ ক্ষেত্ৰত এইখিনি হৈছিলে আপোনালোকৰ ক্ষেত্ৰত কি হ'ব নাজানো ষ্টিক কৰি গৈছিলে আৰু অকণমান এড কৰি দিছোঁ বস্তুটো কেনেকৈ ৰিলেট কৰে নাজানো কিন্তু ল'ৰা হ'লে বাপেকৰ ৱেইটটো কমে বুলি কয় সেইটো যে আমাৰ ক্ষেত্ৰত সাংঘাটিক ধৰণে হৈছিলে মানে এখেত ইমান বেছি শুকাইছিলে আৰু ল'ৰা হোৱাৰ ঠিক এসপ্তাহ পাছতে তেখেতৰ মানে আহি গ'ল বডিৰ যিটো ৱেইট বা যিটো লম্পিনেছ সেইটো আহি গ'ল গতিকে সেইটো এটা আপোনালোকে ভাবিব পাৰে ল'ৰা হোৱাৰ কেৰেক্টাৰষ্টিক হয় বুলি কিন্তু কেনেকৈ হয় তাত কি আছে চাইণ্টিফিক বেচিছ মই সেইটো নাজানো কিন্তু আমাৰ ক্ষেত্ৰত সেইটো বহুত ধুনীয়াকৈ হৈছিলে আৰু আমি ষ্টিল এইকেইটা অকণমান সহায় হ'ব বুলি ভাবিলোঁ আপোনালোকৰ কিউৰচিটিবোৰ অলপ মাৰিব বুলি ভাবিছোঁ আৰু সকলোকে হেপী প্ৰেগনেঞ্চি মনটো যেনেকৈ পাৰে সুখত ৰাখিব আৰু ল'ৰা হওক ছোৱালী হওক আমি সকলোৱে জানো আমাৰ মাক বাপ মাক বিশেষকৈ মাকখিনিৰ কাৰণে বহুত বেছি মৰমৰ কাৰণে আমি নিজৰ তাত লৈ ফুৰিছোঁ ন আমাৰ নিজৰ এটা এটাচমেণ্ট আহি গ'ল ইতিমধ্যে গতিকে হেল্ডি হওক সকলোৰে খুব ভাল হওক সুস্থ সুন্দৰ হওক ৰূপে গুণে জাতিষ্কাৰ হওক সেইটোৱে বিচাৰোঁ আশা কৰোঁ ভিডিঅ'টো আপোনালোকক কিবা নহয় কিবা অলপ সহায় কৰিব ধন্যবাদ